স্বর্ণ পদক আনিব নোৱাৰিলে কিন্তু তাৰ পৰিৱৰ্তে যে ব্ৰঞ্জৰ পদক আনিলে এই ব্ৰঞ্জৰ পদকেই মহিয়ান কৰি তুলিছে অসম মাতৃ কিয়নো অসমৰ সুযোগ্য সন্তান লাভলীনা বৰগোহাঁই যে কৰি দেখুৱালে অসমৰ বোকা মাটি গছকি বাৰমুখীয়াৰ বোকা পথাৰৰ বোকা মাটি গছকি এনেদৰে লাভলীনাই যে ইতিহাস সৃষ্টি কৰিলে এই ইতিহাসে লাভলীনাক বহু দূৰলৈ আগুৱাই লৈ গৈছে অলিম্পিকত পদক অর্জন করার পিছত এনেদরে প্রথমবারলৈ অসমত উপস্থিত হওয়ার পিছত লাভলীনা বৰগোহাঁইক আদরণি জনোৱা হল কিন্তু জন্মগাঁও বড়মুখীয়া গাঁৱৰ ঘৰখনলৈ যোৱা নহয় লাভলীনার প্রায় এটা বছরে নেদেখাকৈ থকা লাভলীনার মাতৃ ভগ্নীও এতিয়া বাট চাই আছে লাভলীনা অহালৈ কিন্তু আজি ঘৰলৈ নাহে লাভলীনা তথাপিও লাভলীনাক আদৰিবলৈ অধীৰ আগ্ৰহেৰে বাট চাই ৰৈছে মাতৃ মামনি বৰগোহাঁই আৰু জ্যেষ্ঠ ভগ্নী লিশা বৰগোহাঁই লগতে পৰিয়ালবৰ্গ আৰু বড়মুখীয়াৰ গাঁওবাসী লাভলীনাই মাতৃক কৈছে যে ঘৰলৈ আহিলে পাতত দিয়া কচুৰ পিটিকা খাব মাতৃও লাভলীনাই ভাল পোৱা খাদ্য প্ৰস্তুত কৰিবলৈ যা যোগাৰ ইতিমধ্যেই আৰম্ভ কৰিছে লাভলীনাৰ ভিনীহিয়েক আনি থৈছে হাঁহ শিলিগুৰিৰ পৰা ভগ্নীক চাবলৈ আহিছে জ্যেষ্ঠ ভগ্নী লিশা লাভলীনাই এৰি থৈ যোৱা বোকাময় পথছোৱা এতিয়া সলনি হৈছে নতুনকৈ নিৰ্মাণ কৰা হৈছে লাভলীনাৰ ঘৰলৈ অহা পথছোৱা লাভলীনাক স্বাগতম জনাবলৈ বিভিন্ন সংগঠনে লাভলীনাৰ ঘৰলৈ অহা ৰাস্তাত লগাইছে ডাঙৰ ডাঙৰ হৰ্ডিং বেনাৰ পোষ্টাৰ যেন সমগ্ৰ ধনশিৰি মহকুমাত এতিয়া উখল মাখল পৰিৱেশ কাৰণ 125 বছৰীয়া ইতিহাস ভংগ কৰি প্ৰথমবাৰলৈ অসমৰ পৰা গৈ ভাৰতৰ হৈ অলিম্পিকত পদক অৰ্জন কৰি 17 আগষ্টত স্বগৃহলৈ আহিব মৰমৰ জীয়ৰী লাভলীনা বৰগোহাঁই আমি বড়মুখিয়ার পর এই মুহূর্তে আগবাইছো আমার সাংবাদিক দেবাশিষ গৌতমর এক বিশেষ রিপোর্ট হয় মই বর্তমান লাভলীনা বৰগোহাঁই ঘর আছো আর লাভলীনাক আদরিবলৈ বড়মুখিয়া ঘর এক উখল মুখল পরিবেশ আর মানে বর্তমান লাভলীনা ঘর আছো যেহেতু লাভলীনা অলিম্পিকত ব্রঞ্জ পদক পাই আজি প্রথমবার আজি ঘরলে অহা কথা আছিল কিন্তু বিশেষ কারণবশত আজি ঘরলে অহা নহল তথাপিও লাভলীনাক আদরিবলৈ মাক জ্যেষ্ঠ ভগ্নী সকলো উৎসুকতায় রয়ে আছে আর বড়মুখিয়া ঘর বিশেষ ভাবে এক উখল মুখল পরিবেশ মানে প্রথমে মাকর ওসব যাব কোকসুন আজি অহা কথা আসলে কিন্তু অহা নহল তথাপিও লাভলীনাক আদরিবলৈ কিমান আগ্রহে রয়ে আছে লাভলীনা আজি ঘরলে অহা কথা আসলে কিন্তু আজি আহিব নোৱাৰিলে বোলে 17 তারিখে ঘরলে আহিব আজি আমি বহুত ফুর্তি করে আসিলো আহিব বলে বহুত আবেগিক হয়ে আসিলো কিন্তু এতিয়া মানে নাহে বলে গম পায় অকমান বেয়া লাগিছে আর হলেও মানে 17 তারিখে ঘরলে আহিব একেবারে আজরি হয়ে আহিব সেইটো কারণে বহুত ভাল লাগিছে যেহেতু তাই প্রায় এবছর মূল ঘরলে আহিব তাই কেনেকে মানে কি করব যেহেতু এবছর তাই দেখা নাই অলিম্পিকত ব্রোঞ্জ পদক পায় ঘুরি আহিছে আজি কি এক অনুভূতি হয়ে আছে এই মুহূর্তে এবছৰৰ পাছত যেতিয়া লগ পাম কেতিয়া লগ পাম কেতিয়া কথা কম কেতিয়া তাইক মানে হাতেৰে স্পৰ্শ কৰিম এনেকুৱা লাগি আছে আৰু যেতিয়া আহি পাব তেতিয়া কি খুৱাম কি খাব এনেকৈ ফোনত মানে যোগাযোগ হৈছোঁ কি খাই ভাল পায় কি লাগিব খাবলৈ কি খাবলৈ মন গৈ আছে এইবিলাক কথা সুধিছোঁ আৰু তাই মানে কৈছে আৰু কি কি খাব এইবিলাক যোগাৰ কৰিছোঁ আৰু খুব আৱেগিক হৈ অপেক্ষা কৰি আছোঁ যিহেতু আপুনি খুব সুন্দর খানা বনায় ব্যঞ্জন বনায় যেহেতু আমিও আপনার হাতের ব্যঞ্জন সোয়াদ লৈছো লাভলীনা কি খাই ভাল পায় আপনি রন্ধা লাভলীনা এনেই মাংসটো খাই বহুতেই ভাল পায় হলেও মানে তাই ডিম খাই ভাল পায় মাছ খাই ভাল পায় মাছ টেঙা দিয়া আৰু মানে তাই মোৰ হাতে বনোৱা কচু পাতত দিয়া পিটিকা মানে সেই বস্তুটো খাই খুব ভাল পায় এতিয়া মানে ফোনত মানে তাই মোক কৈছে যে তুমি কচু পাতত দি মোলৈ বনাই থবা আমি সেইটো বনাম বুলি আৰু ভাবি আছোঁ কচু পাতত দিয়াৰ লগতে আপুনি সুস্বাদু হাঁহৰ মাংস বনায় খাইনে তাই খায় হাঁহৰ মাংস খাই বহুত ভাল পায় কোমোৰা দি পেলাই হাঁহৰ মাংস বনাব লাগে আৰু সেইটো কাৰণে ভিনীহিয়েকে মানে হাঁহ আনি যোগাৰ কৰি থৈছে আৰু আৰু মোৰ লগত আছিল লাভলীনা জ্যেষ্ঠ ভগ্নী মই তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিছোঁ তেওঁ ইতিমধ্যে শিলিগুৰিৰ পৰা আহি পাইছেহি বাৰমুখীয়া যিহেতু আপুনি শিলিগুৰিৰ পৰা আহিছে বিশেষ কৰ্মসূত্ৰে শিলিগুৰিত থাকে যিহেতু ভণ্টি আহিব আজি এবছৰ মূৰত লগ পাব কেনেকুৱা লাগিছে বহুত এক্সাইটেড হৈ আছে লগ কৰিব সোনকালে ঘৰ আজি আহিব বুলিয়ে ভাবি আছিলোঁ আজি এতিয়া নাহিলে বেয়া লাগিছে অলপ দুখো লাগিছে হ'লেও আজৰি হৈ আহিব উপায় নাই আৰু এতিয়া 17 তাৰিখে লগ পাব লাগিব যিহেতু তাই আপোনালোক দুইজনীকৈ সৰু হয় কিছুমান কথা জানিব বিচাৰিছোঁ এই সৰু থাকোঁতে তাইক চঞ্চল আছিলনে বা যিহেতু সৰু ছোৱালীবোৰ সদায় অকণমান চঞ্চল থাকে বুলি কয় বা আপোনালোকৰ লগত কেনেকুৱা আছিলে সৰু দিনত তাই বহুত শান্ত আছিল কাজিয়াও হয় নোহোৱা নহয় আমাৰ তিনিজনী সৰু সুৰাকৈ এনেই হয় লাগো কিন্তু মৰম চেনেহ আমাৰ বহুতেই আছিলে তাইক আমি বহুত মৰম কৰিছিলোঁ তাইও আমাক বহুত মৰম কৰে তেনেদৰে আৰু বাকী যিহেতু আৰু কেইদিনমান আছে 17 তাৰিখে আহি পাবহি
তাইক আদৰিবলৈ কেনেকৈ ৰৈ আছে জ্যেষ্ঠ ভগ্নী হিচাপে? এনেইতো গাঁওবাসীয়ে আদৰিবই, তাৰপৰি ঘৰত এনেই সৰু সুৰাকৈ আমি চেলিব্ৰেট কৰিম আৰু আহিব যেতিয়া। আপুনি কিবা ৰন্ধা তাই খাই ভাল পায় নেকি? তেনেকৈতো আমি চবেই, তাইও ৰান্ধি ভাল পায়, লগে ভাগে ৰান্ধোঁ। তেনেকৈতো একো মানে নাই খাচ যে মই ৰন্ধাই খাই, তেনেকৈ নহয়, যে তাইও ৰান্ধে আৰু তাই ৰন্ধাও খাওঁ আমি, কাৰণ তাইও কিটচেনত থাকি বহুত ভাল পায়, তাই চব্জি তব্জি বনাব জানে ভালকৈ। লাভলীনাই বনোৱা কি বস্তুটো আপুনি খাই খুব ভাল পায় বা তাই আকৌ আহিলে বনোৱাটো আপুনি বিচাৰে? তাই পিজ্জা বনাই খুৱায় মাজে মাজে আৰু ম'ম' বনাই খুৱায়। হয়, লাভলীনা যথেষ্ট খোৱাত আগ্ৰহী, যিদৰে তেওঁ বনায়ো ভাল পায়। আজি আমাৰ লগত তেওঁ জ্যেষ্ঠ ভগ্নী আছিল, 17 তাৰিখে আহি পাবহি, আজি অহা কথা আছিল কিন্তু আজি অহা নহ'ল। তথাপিও তেওঁক আদৰিবলৈ তেওঁ জ্যেষ্ঠ ভগ্নী, মাতৃ, গাঁওবাসী অধিক আগ্ৰহেৰে বাট চাই আছে আৰু সকলোৱে বাট চাই আছে। 17 তাৰিখে স্বগৃহলৈ উভতি আহিব আৰু সকলোৱে তেওঁক লৈ আদৰিব আৰু লগতে ফূৰ্তি ফাৰ্তা কৰিব।